নমস্কাৰ ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ মাজলৈ ভেটো সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল এই মুহূৰ্তৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্যবাসীৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল কেইবাটাও ভয়ংকৰ খবৰ আহিছে আপোনালোকৰ কাৰণে অবেগ তথ্য আপোনালোকে এই বিৰতৰ মাধ্যমত জানিব পাৰিব লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আপোনালোকৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে বন্ধুসকল যদি আপোনালোকে অৰুণোদয় আঁচনিৰ জৰিয়তে কেইবাটাও ইনষ্টলমেণ্টৰ টকা আগতে লাভ কৰিছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব বন্ধুসকল আপোনালোকৰ বেংক একাউণ্টত পুনৰবাৰ টকাসমূহ আৰম্ভ হৈছে বন্ধুসকল এই মাহৰ 10 তাৰিখ অৰ্থাৎ ডিচেম্বৰ মাহৰ 10 তাৰিখৰ আগতে আপোনালোকৰ বেংক একাউণ্টত অৰুণোদয় আঁচনিৰ টকা লাভ কৰিব বন্ধুসকল 1000 টকা আপোনালোকৰ বেংক একাউণ্টত লাভ কৰিব অবেগ তথ্য আপোনালোকে এই বিৰতৰ মাধ্যমত জানিব পাৰিব কোনসকল মহিলাই টকা লাভ কৰিব লগতে নাগালেণ্ডৰ অসম ৰাইফলছেৰে হোৱা গুলীয়া গুলীৰ ঘটনাক লৈ এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে অবেগ তথ্য জানিব পাৰিব ভিডিঅ'টো চাই থাকিব আৰু যদি আপুনি অনলাইন ছিষ্টেম ইউটিউব চেনেলটো আজি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ গুৰুত্বপূৰ্ণ খবৰটো হৈছে অবাকত জামিন লাভ কৰিলে কংগ্ৰেছ নেতা শ্বেৰমান আলী মুকুলীয়া কাকত তললৈ হোৱাৰ পথ প্ৰশস্ত হ'ল শ্বেৰমান আলী কেতিয়া কাৰাগাৰৰ পৰা ওলাই আহিব শ্বেৰমান আলী অসম আন্দোলনৰ শ্বহীদৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰি গ্ৰেপ্তাৰ হৈছিল শ্বেৰমান আলী অবাকত জামিন লাভ কৰিলে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলীয়ে অসম আন্দোলনৰ শ্বহীদক ঘাটক আখ্যা দিয়া শ্বেৰমান আলীয়ে সোমবাৰ গীতানগৰ থানাৰ গোচৰত জামিন লাভ কৰে কামৰূপ চি জি এম আদালতে জামিন প্ৰদান কৰিলে বিধায়ক শ্বেৰমান আলীক আৰু ইয়াৰ লগে লগে মুকুলীয়া কাকত তললৈ অহাৰ পথ প্ৰশস্ত হ'ল শ্বেৰমান আলীৰ পূৰ্বে 2 জামিন লাভ কৰিছিল শ্বেৰমান আলীয়ে আৰু আজি পুনৰ 8 জামিন লাভ কৰাৰ পিছত শ্বেৰমান আলীৰ কাৰাগাৰৰ পৰা বাহিৰ লৈ অহাৰ পথ মুকলি উল্লেখযোগ্য যে অসম আন্দোলনৰ শ্বহীদৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰি গ্ৰেপ্তাৰ হৈছিল শ্বেৰমান আলী মহানগৰ আৰক্ষীয়ে দিছপুৰৰ চৰকাৰী আৱাসৰ পৰা গ্ৰেপ্তাৰ কৰিছিল শ্বেৰমান আলীক পূৰ্বে মিয়া লুংগী আৰু মিয়া মিউজিয়ামৰ পক্ষত অকলতে কৰি অসমবাসীৰ ককৰ্দনৰ সন্মুখীন হৈছিল ৰাজ্যৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ভয়ংকৰ খবৰ এফালে এনকাউণ্টাৰ আনফালে ৰাজ্যৰ 2010 মাহত সংঘটিত হৈছে প্ৰায় 900 হত্যাকাণ্ড আৰু ইয়াৰ ভিতৰতে হিৰকত আছে নগাঁও জিলা ৰাজ্যত বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা ৰাজ্যত সংঘটিত হোৱা বিভিন্ন অপৰাধজনিত কাম কাজ ৰোধ কৰিবলৈ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে যথেষ্ট কাম কৰা পৰিলক্ষিত হয় মুখ্যমন্ত্ৰী হিচাপে শাসনভাৰ গ্ৰহণ কৰাৰ পিছতে হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল যে ৰাজ্যত অপৰাধৰ বিৰুদ্ধে শূন্য সহনশীলতা নীতি গ্ৰহণ কৰা হ'ব মুখ্যমন্ত্ৰীক অনুসৰণ কৰিয়েই হস্তম হৈ উঠিছিল অসম আৰক্ষী ইয়াৰ পিছতে ৰাজ্যত আৰম্ভ হৈছিল এনকাউণ্টাৰ অপৰাধৰ বিৰুদ্ধে শূন্য সহনশীল হৈ অসম আৰক্ষীয়ে পলাবলৈ চেষ্টা কৰা বহু অভিযুক্তক এনকাউণ্টাৰ কৰা পৰিলক্ষিত হয় হত্যা ধৰ্ষণ ড্ৰাগছ সৰবকাৰী আদিক আৰক্ষীয়ে এনকাউণ্টাৰ কৰাৰ ফলত বহুকেইজন নিহত আৰু বহু অভিযুক্ত আহত প্ৰাপ্ত তথ্য অনুসৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শাসনভাৰ লোৱাৰ পৰাই অসমত আৰক্ষীৰ এনকাউণ্টাৰ প্ৰায় 28 নিহত আৰু 48 আহত হয় কিন্তু ৰাজ্যত এতিয়া অব্যাহত আছে অপৰাধজনিত ঘটনা মৃত পহলৈ আহিছে ন ন হত্যাকাণ্ডৰ ঘটনা উল্লেখযোগ্য যে চলিত বৰ্ষৰ বিগত 10 মাহত অসমত প্ৰায় 900 হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে আনকি নিৰাপত্তাৰ ক্ষেত্ৰত সুৰক্ষিত বুলি বিবেচনা কৰা গুৱাহাটী মহানগৰীত সংঘটিত হৈছে এটাৰ পিছত আন এটা হত্যাকাণ্ড অসম আৰক্ষীয়ে প্ৰকাশ কৰা তথ্য অনুসৰি ৰাজ্যত চলিত বৰ্ষৰ অক্টোবৰ মাহলৈ প্ৰায় 892 হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে এই হত্যাকাণ্ড সংঘটিত হোৱা জিলাৰ হিৰকত আছে নগাঁও জিলা নগাঁও জিলাত মুঠ 65 হত্যাকাণ্ড সংঘটিত হৈছে নগাঁৱৰ পিছতে ডিব্ৰুগড়ত 62 লগতে শোণিতপুৰত 62 কামৰূপ গ্ৰাম্য জিলাত 50 কৰিমগঞ্জ জিলাত 42 আৰু কাছাৰ জিলাত সংঘটিত হৈছে 42 হত্যাকাণ্ডৰ ঘটনা আনহাতে কামৰূপ মহানগৰ জিলা আৰক্ষী আয়ুক্তালয়ৰ অধীনত 38 হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে গুৱাহাটীৰ দিছপুৰ থানাৰ অধীনত সৰ্বাধিক 10 হত্যাকাণ্ড সংঘটিত হৈছে হত্যাকাণ্ড সংঘটিত হোৱা আন জিলা কেইখন হৈছে বাক্সাত 28 লগতে বৰপেটা জিলাত 35 বিশ্বনাথত 20 লগতে বঙাইগাঁও জিলাত 17 চৰাইদেউত 15 চিৰাঙত 11 দৰং জিলাত 17 ধেমাজিত 20 লগতে ধুবুৰীত 27 ডিমা হাছাও 4 গোৱালপাৰাত 23 গোলাঘাটত 35 হাইলাকান্দিত 8 হোজাইত 25 কাৰ্বি আংলঙত 31 কোকৰাঝাৰত 23 লখিমপুৰত 31 মাজুলীত 1 লগতে মৰিগাঁৱত 24 নলবাৰীত 23 শদিয়াত 10 শিৱসাগৰত 20 দক্ষিণ হালমাৰাত 2 লগতে তিনিচুকীয়া জিলাত 38 লগতে ওদালগুৰি জিলাত 15 পশ্চিম কাৰ্বি আংলঙত 5 হত্যাকাণ্ড সংঘটিত হৈছে যে গুৱাহাটী মহানগৰীত সংঘটিত হোৱা হত্যাকাণ্ড জোকাৰি গৈছে সমগ্ৰ ৰাজ্য ইয়াৰ ভিতৰত বেলতলা চাৰ্বে হত্যাকাণ্ড পটা গুটিৰে মৰিয়াই হত্যা কৰা আদি মন কৰিবলগীয়া যে চৰকাৰ তথা প্ৰশাসনে গ্ৰহণ কৰা পদক্ষেপৰ পিছতো অপৰাধীয়ে ভয় খোৱা নাই পৰৱৰ্তী সময়ত ৰাজ্য অপৰাধ মুক্ত হ'বনে নাই ৰাজ্যৰ 3 গুৰুত্বপূৰ্ণ খবৰটো হৈছে অক্সিজেনৰ অভাৱত চিকিৎসালয়ত 10 মৃত্যু আদালতে শাস্তি বিহিলে 5 স্বাস্থ্যকৰ্মীক অক্সিজেনৰ অভাৱত চিকিৎসালয়ত 10 মৃত্যু আদালতে শাস্তি বিহিলে 5 স্বাস্থ্যকৰ্মীক কৰোনা মহামাৰীৰ সময়ত বিশ্বত বহু লোকৰ মৃত্যু হৈছিল এতিয়াও কৰোনাৰ পৰা সম্পূৰ্ণৰূপে পৰিত্ৰাণ পোৱা নাই বিশ্ববাসীয়ে মাজতে জৰ্ডানৰ পৰা এক উদ্বেগজনক খবৰ পোহৰলৈ আহিছে ৰবিবাৰে জৰ্ডানৰ এখন আদালতে 5 স্বাস্থ্যকৰ্মীক 3 বছৰ কাৰাদণ্ড বিহে
উল্লেখযোগ্য যে জর্ডানত অক্সিজেনের অভাবত 10 গৰাকীকৈ করোনাত আক্রান্ত হোৱা লোকৰ মৃত্যু হয় যাৰ বাবে আদালতে হস্পিটেলের 5 গৰাকী স্বাস্থ্যকর্মীক কারাদণ্ড বিহে জানিব পৰমতে করোনা ৰোগী কেইগৰাকীৰ মাছ মাহতে মৃত্যু হৈছিল প্ৰায় 1 ঘণ্টা ধৰি হস্পিটেলত অক্সিজেন নাছিল যাৰ বাবে তেওঁলোকে মৃত্যু খাবটি লয় ইয়াৰ পিছতে ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰে আৰু 5 গৰাকীৰ স্বাস্থ্য অধিকাৰীক দোষী সাব্যস্ত কৰে উল্লেখযোগ্য যে এই ঘটনার বাবে সেই সময়ত বিরোধ প্রদর্শন হয়েছিল আর হসপিটালত কেবাগৰাকী অধিকারীক নিলম্বন রাজ্য চার নম্বর গুরুত্বপূর্ণ খবরটো হৈছে নাগালেন্ডলৈ কংগ্রেসের প্রতিনিধি দল লগত থাকিব জিতেন্দ্র সিং গৌরব গগৈ সহ অন্য কেবাজন নাগালেন্ডলৈ কংগ্রেসের প্রতিনিধি দল লগত থাকিব জিতেন্দ্র সিং গৌরব গগৈ সহ অন্য কেবাজন নাগালেন্ডর ঘটনার পিছতে দেখ তলপাল লাগি যাওয়ার পিছত কংগ্রেস দলে ঘটনাস্থলীত উপস্থিত হয়ে ঘটনার বুঝ লওয়ার বাবে প্রতিনিধি দল প্রেরণের সিদ্ধান্ত সভানেত্রী সোনিয়া গান্ধীয়ে গ্রহণ করেছে এই পদক্ষেপ অসমের সুবুরিয়া রাজ্য নাগালেন্ডর মন জিলাত আসাম রাইফলসের দ্বারা গুলিবর্ষণের ঘটনাত নিহত ব্যক্তি তথা পরিয়ালের সমগ্র ঘটনার বুঝ লবলৈ নিখিল ভারত কংগ্রেস কমিটির দল প্রেরণের সিদ্ধান্ত অহা 8 ডিসেম্বর বুধবার AICCর সাধারণ সম্পাদক জিতেন্দ্র সিং নাগালেন্ডর তত্ত্বাবধায়ক ডক্টর অজয় কুমার সাংসদদ্বয় গৌরব গগৈ আর এন্টো এন্টনি ডাঙ্গরিয়ারে গঠিত দলটি রওনা হব নাগালেন্ডলৈ বলে যোরহাটর ররৈরিয়া বিমানবন্দরত অবতরণ করব আর তারপরে পুনে পুনে নাগালেন্ডলৈ রওনা হব দলটো একমাত্র সশস্ত্র বাহিনীর বিশেষ ক্ষমতা আইন 1955 বলবৎ হয়ে থাকার সুযোগ লয় আসাম রাইফলসর দ্বারা কাটিকা সাধারণ মানুষক নির্যাতন চলাই আছে আর সাম্প্রতিক সময়ত প্রায় 20 গৰাকী নিরীহ মানুষে প্রাণ হেরবলগিয়া হয়েছে এনে ঘটনাক অসম প্রদেশ কংগ্রেস কমিটির সভাপতি শ্রী ভূপেন কুমার বরাই কঠোর ভাষায় গরিহণা দিয়ার লগতে এনে আইন বাতিল করবলে কেন্দ্রীয় সরকারক দাবি জানাইছে লগতে সোনিয়া গান্ধীর এই সিদ্ধান্তক অসম প্রদেশ কংগ্রেসের ফলের রাজ্যের 5 নম্বর গুরুত্বপূর্ণ খবরটো হয়েছে AFSP আঁতরাবলৈ কেন্দ্রক আহ্বান নাগালেন্ডর মুখ্যমন্ত্রী নেফিউরিওর নাগালেন্ডর মন জিলাত গুলিচালনার ঘটনাত নিহত সকলক আজি শেষ শ্রদ্ধাঞ্জলি জানানো হয় এই অনুষ্ঠানত উপস্থিত থাকি নিহত সকলক শেষ শ্রদ্ধাঞ্জলি জানায় রাজ্যখনের মুখ্যমন্ত্রী নেফিউরিও আর অন্যান্য শীর্ষ নেতা সকলে ওটিংত অসামরিক লোকক গুলিয়ে হত্যা করে ঘটনাটো গরিহণার যোগ্য বলে অভিহিত করে নাগালেন্ডর মুখ্যমন্ত্রী নেফিউরিওর সংবাদ মাধ্যমে হওয়া বার্তালাপত কয় যে মই কেন্দ্রীয় গৃহমন্ত্রীর সঙ্গে কথা পাতিছো তেওঁ বিষয়টো অতি গুরুত্ব সহকারে লৈছে আমি নিহত সকলের পরিয়ালক আর্থিক সহায় আগবাইছো আমি কেন্দ্রীয় সরকারক নাগালেন্ডর পৰা AFSP আঁতরাবলৈ আহ্বান জানাইছো এই আইনে আমার দেশের ভাবমূর্তি কলা করে তুলিছে উল্লেখযোগ্য যে মঞ্জিলা অটিং নামৰ গাঁৱত নিরাপত্তা বাহিনীর নির্বিচার গুলিচালনাত নিহত হওয়া শ্রমিক পরিয়ালক কেন্দ্রই 11 লাখ টাকার অনুদান আগবাইছে লগতে নাগালেন্ড সরকারও নিহত সকলের পরিয়ালক 5 লাখ টাকা করে দিয়ার ঘোষণা করে লগতে যখন মহিলা আছে তেওঁলোকৰ কারণে গুরুত্বপূর্ণ ভাল খবর আছে বন্ধুসকল যদি আপোনালোকর ঘর কোনোবাই অরুণোদয় আসনের টাকা লাভ করে তেওঁলোকৰ কারণে এই খবরটো আছে বন্ধুসকল মহিলাসকলের অরুণোদয় আসনের টাকা ব্যাঙ্ক একাউন্টত জমা হবো 10 তারিখের আগতে অর্থাৎ এইটো মাহৰ 10 তারিখের আগতে আপোনালোকে অরুণোদয় আসনের টাকা লাভ করব যদি আপোনালোকে আগতে কেইবাটাও ইনস্টলমেন্টৰ জৰিয়তে টাকা লাভ কৰিছিলে তেনেহলে এই গুরুত্বপূর্ণ খবরটো আপোনালোকৰ কারণে বন্ধুসকল অহা 10 তারিখের আগতে আপোনালোকে টাকা লাভ করবে অর্থাৎ মাত্র 3 দিন পিছতে আপোনালোকে টাকা লাভ করব যদি আপোনালোকে কেইবাটাও ইনস্টলমেন্টৰ টাকা আগতে লাভ কৰিছে তেনেহলে আপোনালোকৰ কারণে এই গুরুত্বপূর্ণ খবরটো আছিলে ভিডিওটো ভাল পালে লাইক করব চ্যানেলটো সাবস্ক্রাইব নকৰিলে প্লিজ এতিয়া সাবস্ক্রাইব করব